Sir? Sir? Huh? Lakhar sir aru Rathor sir aise. To bottle aur gilas aur vyavastha kar goi. Habo sir. Habo. Are brother. Sorry. Kobole aru kiral ase kwa. মদ খাওঁ কাৰণে পত্নী আহি থৈ গুচি গ'ল এতিয়া শুনিছো আমেৰিকাত বোলে কোনোবা শেষ যুগৰ কেইজনৰ লগত নতুন সংসাৰ পাতিছে আৰে দোস্ত তুমি জীৱনৰ সেইটো চেপ্টাৰ পাহৰি যোৱা না আৰে ব্ৰাদাৰ এইবিলাক মই কাহানিবাই বাদ দিছো চৰকাৰী হস্পিটেলত মদ খায় কোনোবা লেডিক মোৰ চেম্বাৰত অপমান কৰিছোঁ বুলি মোৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰ ওলাইছে তোমালোকে কৈছা টেকেট ইজি ইয়েছ মই ইজিলি লৈছোঁ শুনিছোঁ পৰক তুমি বোলে ৰিজাইন দিবা দিম বুলি ভাবিছিলোঁ বুজিছা বাৰু না কিন্তু নিদিওঁ আচলতে তুমি ফ্ৰেংক ব্ৰাদাৰ মই পেটৰ ভাতৰ কাৰণে চাকৰিটো কৰা এই যে বস্তুটো মদ এই মদটোৰ কাৰণে মই চাকৰি কৰিছোঁ বুজিছা কিন্তু তোমাৰ ট্ৰেঞ্চফাৰ ক'লৈ হৈছে কি কোৱা ভাই এডভেঞ্চাৰ কামৰূপ জিলাৰ এখন ভিতৰুৱা গাঁও ঠাইডোখৰৰ নাম কি ব্ৰাদাৰ আগতে ৰুটটো শুনা 200 কিলোমিটাৰ মই যাম ট্ৰেইনাৰ তাৰপিছত তোমাৰ 50 কিলোমিটাৰ মই যাম বাছেৰে তাৰপিছত মোৰ এই সুস্থ শৰীৰে মই 2 কিলোমিটাৰ খোজকাঢ়ি যাম তাৰপিছত ভেৰি ইণ্টাৰেষ্টিং এখন দলং নোহোৱা নদী পাৰ হৈ গৈ মই পাম উন্নতি গাঁও